পত্নীৰ প্ৰেমৰ উজান এনেকুৱা মাতৃয়ে কন্যাকে কন্যাকিজনীক যে আপোনাৰ তিনিচুকীয়া নিচিনা এখন লজত এৰি পিনি তাই বলাইছে তেওঁ গাটো উজান পিটি লাগিছে প্ৰেমৰ উজান পিটি লাগিলে হোটেলত কন্যাক এৰি পলায়ন মাত্ৰে তেতিয়ালৈকে মোৰ কোনো সন্দেহ নাছিলে পৃষ্ঠাই পৃষ্ঠাই পত্নীৰ প্ৰেমৰ মেছেজ সংগ্ৰহ কৰিলে স্বামীয়ে মানে গগন শৰ্মাৰ ওপৰতো প্ৰেমৰ উজান পিটি লাগিলে আৰু এটা কথা কৈছে মাইকী মানুহ উধাৰ কৰি দিব তুমি কিন্তু অসমত থাকিব নালাগে মাইকী মানুহজনীক লৈ পিনি অসমৰ বাহিৰলৈ গুচি যোৱা এইটো কি কথা ক'লে স্বামীয়ে সন্দেহ কৰা নাছিল পত্নীৰ ওপৰত এই বয়সতো যে প্ৰেম লীলা চলিব ভবা নাছিল কন্যা নাতি পুতি থকা 46 বছৰীয়া মাতৃ হল সন্ধানহীন পত্নীয়ে এৰি থৈ যোৱা মোবাইল পিটিকি থাকোঁতেই ওলাল পত্নীৰ প্ৰেমৰ মেছেজ এটা মোৰ ছোৱালী তিনিজনী ডাঙৰ ছোৱালী আপোনাৰ নাতি এজনীও আছে আপোনাৰ আপোনাৰ এতিয়া আপোনাৰ মই এমাহমানৰ পিছত আপোনাৰ তেখেতৰ মোবাইলটো থৈ যোৱাৰ পিছত এমাহমানৰ পিছত তেখেতৰ আপোনাৰ মোবাইলটো আপোনাৰ মই পিটিকা পিটিকি কৰি থাকোঁতে 1, 2, 3, 4 আপোনাৰ হোৱাটছআপটো খোলোঁতে আপোনাৰ তেখেতৰ হোৱাটছআপত আপোনাৰ সম্পূৰ্ণ মই ডিটেইলছ হোৱাটছআপত পালোঁ তিতাৰ পৰা কছাৰীগাঁও বাসিন্দা পৰাগ শৰ্মা ওৰফে গগন শৰ্মা তেখেতে এই ষড়যন্ত্ৰটো সম্পূৰ্ণ দায়ী তেওঁ সম্পূৰ্ণ দায়ী তেওঁ গোটেই মাষ্টাৰ প্লেন কৰা মানুহজন তিতাবৰ কছাৰীগাঁও বাসিন্দা পৰাগ মানে গগন শৰ্মা ওৰফে পৰাগ শৰ্মা তেখেতে এজন বিবাহিত হয় তেখেতৰো ল'ৰা এজন আছে তেখেতে মই ফোন কৰি তেখেতক মাতিছিলোঁ যে তেখেতক মই ফোন কৰিছিলোঁ যে এই মেছেজখিনি যে তোৰ মোবাইলৰ পৰা আহিলে তেখেতে কৈছে মই বোলে মেছেজটো দিয়াই নাই বোলে এই মেছেজটো যদি তেওঁ মোবাইলৰ পৰা নাহিলে কাৰ মোবাইলৰ পৰা আহিলে তেখেতৰ নামত এইটো ছেভ আছে সম্পূৰ্ণ প্ৰুফ সহকাৰে সম্পূৰ্ণ মোৰ ওচৰত আপোনাৰ প্ৰুফ আছে তেওঁ আপোনাৰ কল ৰেকৰ্ডো আছে আপোনাৰ ভইচ ৰেকৰ্ডো আছে মোৰ সম্পূৰ্ণ তথ্য প্ৰমাণ সহকাৰে গোটেই বস্তুখিনি আপোনাৰ আছে ক'ত লুকাই আছে পত্নী পুলিচৰ আইনী থোৱেদি তেখেতলোকটো সম্পূৰ্ণ দায়ী এইটো হৈ যাব এতিয়া বৰ্তমান এতিয়া মই সম্পূৰ্ণ উচ্চ পদস্থ তদন্ত কৰিবলৈ ৰেডি হৈ গ'লোঁ আৰু আপোনাৰ কোনোবাই যদি ভাড়াঘৰটো আশ্ৰয় দি থৈছে মানে তেখেতক অতি সোনকালে কামত বা ভাড়াঘৰত যদি আশ্ৰয় দি থৈছে অতি সোনকালে পুলিচৰ লগত যোগাযোগ কৰক পিছত আপোনাৰ পুলিচৰ তদন্তত যদি মানে কোনোবা মানুহ যদি ফাণ্ডত পৰে তেতিয়া মই তাত কোনো মই একো কৰিব নোৱাৰিম সেইটো আইনে যিটো ব্যৱস্থা ল'ব আইনী থোৱেদি ব্যৱস্থা ল'ব এইটো ক্ষেত্ৰত মই হাৰি পিনি নাযাওঁ কিয় এগৰাকী মাইকী মানুহ আপোনাৰ কাৰ বা ছাপৰ্ট নোহোৱাকৈ এগৰাকী মাইকী মানুহ আপোনাৰ আজি 5 ছমাহে আপোনাৰ মাইকীগৰাকী ক'ত গ'ল মাইকীজনী মৰিলে নে বাচিলে নে জিন্দা হ'লতো মইতো তেখেতৰ হাজবেণ্ড হয় তেখেতৰতো মই গম পাব লাগিব আৰু পৰাগ শৰ্মা ওৰফে গগন শৰ্মা তেখেত একদম সম্পূৰ্ণ এইটো মাষ্টাৰ প্লেনৰ গোটেই বস্তুটো তেখেতৰ দায়ী এই তেখেতে 1 নম্বৰ গোটেই কাল্পিত হয় তেখেতে গোটেইখন কি ধৰণে আহিবা কি ধৰণে যাব লাগিব পৰিয়ালটো কেনেকৈ ত্যাগ কৰি আহিব লাগিব আৰু তেখেতে কামৰ মেছেজত আপোনাৰ আই লাভ ইউ গংগা মানে মই তোমাক বহুত ভাল পাওঁ আৰু এনেকুৱা ধৰণে আৰু তুমি পৰিয়ালটোক ত্যাগ কৰি পিনি তুমি মানে গুচি পিনি আহা তিনিচুকীয়া মনে মনে গুচি আহা তাৰপৰা গুচি আহা পৰিয়ালটো ত্যাগ কৰি মই তোমাক এটা কাম দিম সেই কামত তুমি চলি খাই থাকিব পাৰিবা এতিয়া গগন শৰ্মা ওৰফে পৰাগ শৰ্মা কিন্তু ঘৰতে আছে পত্নীৰ সন্ধানত বদ্ধপৰিকৰ স্বামী পৰাগ শৰ্মাৰ ওপৰত মই আইনী ব্যৱস্থা ল'মেই মই হাৰি নাযাওঁ এটা পৰিয়ালক গোটেই সম্পূৰ্ণ ধ্বংস কৰি দিয়া ছোৱালীকেইজনীক গোটেই আপোনাৰ মান মৰ্যাদা গোটেইখিনি ধ্বংস কৰি দিয়া পৰাগ শৰ্মা ওৰফে গগন শৰ্মা হয় তাৰ বাহিৰে কোনো নহয় সম্পূৰ্ণ তথ্য প্ৰমাণ সহকাৰে এতিয়া মই আপোনালোকৰ প্ৰেছ মিডিয়াটো আপোনালোকৰ মানে মিডিয়াও মই আপোনালোকক মানে দিম মই সেইটো কাৰণে মই আপোনাৰ ওচৰলৈ আহিছোঁ তেওঁলোকক কৰায়ত্ব কৰাৰ পিছত তেওঁলোকক কৰায়ত্ব কৰাৰ পিছত সম্পূৰ্ণ ভিজুৱেলটো মানে আপোনাৰ মানে চেনেলত আহিব লাগে এনেকুৱা এগৰাকী মাতৃ থাকে নেকি এনেকুৱা মাতৃয়ে কন্যাকে কন্যাকিজনীক যে আপোনাৰ তিনিচুকীয়া নিচিনা এখন লজত এৰি পিনি তাই বলাইছে তেওঁ গাটো উজান পিটি লাগিছে প্ৰেমৰ উজান পিটি লাগিলে আৰু গংগা মানে পৰাগ শৰ্মা ওৰফে মানে গগন শৰ্মাৰ ওপৰতো প্ৰেমৰ উজান পিটি লাগিলে দুয়োজনকে আৰক্ষী তদন্তত সম্পূৰ্ণখিনি তথ্য প্ৰমাণ সহকাৰে দি দাখিল কৰি দুজনকক আইনী ব্যৱস্থা সম্পূৰ্ণ ল'বলৈ মই আৰক্ষীক এইটো অৱগত কৰিম আৰু আৰক্ষীয়েও এইটো ক্ষেত্ৰত মোক প্ৰতিটো খোজত সহায় কৰিম বুলি আৰক্ষীলৈকে মোক প্ৰতিশ্ৰুতি দিছে আৰু আমাৰ অসমৰ আৰক্ষী মানে আৰক্ষী সঞ্চালক প্ৰধানকো মই এই কথাটো মই ইয়াৰ পৰাই অনুৰোধ কৰিছোঁ তেখেতেও যাতে এই মানে এই তদন্তটোত কিবা মানে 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 গুৰুত্ব দিবলৈ মই মানে আৰক্ষী সঞ্চালক প্ৰধানলৈ 1, 2, 3, 4 সেইটো আপোনাৰ আমাৰ মাইকী মানুহে গংগা দাসে ওৰফে গংগা তামাঙে সেইটো আপোনাৰ হোৱাটছআপত আপোনাৰ পাছপৰ্টটো তেওঁ লক কৰি থৈ গৈছিলে মই এমাহমানৰ পিছত আপোনাৰ পাছপৰ্টত মোবাইলটো পিটিকা পিটিকি কৰোঁতে আপোনাৰ সেই পাছপৰ্টৰ লকটোত আপোনাৰ খুলি পিনি মানে পৰাগ শৰ্মা ওৰফে গগন শৰ্মা সেই মেছেজখিনি তাত দিছিলে কি ধৰণে পলাই আহিব লাগিব কেনেকৈ যাব লাগিব মই কেনেকৈ কাম মই তোমাক দিম 1, 2, 3, 4 মেছেজটো আপোনাৰ তুমি
তিনিচুকীয়া অমিত ৰজাৰ পৰা ওলাই আহোঁতে চি চি কেমেৰা ফুটেজত তোমাৰ উঠিব পাৰে। তুমি চুনিদি তুমি মুখখন তুমি ঢাকি পিনি আহিবা আৰু তুমি অৱধ আসাম ট্ৰেইনখন ধৰিবা। তুমি অৱধ আসাম ট্ৰেইনখন ধৰি দিয়াৰ পাছত মই মৈনিত আপোনাৰ তিতাবৰ মানে ডেৰটামান বজাত মই অৱধ আসামখন আহি পিনি পাইহি অৱধ আসামৰ ট্ৰেইনত আহি পিনি মোক লগত যোগাযোগ কৰিবা। সেইটো সম্পূৰ্ণ তথ্য প্ৰমাণ সহকাৰে মোৰ ওচৰত আছে। আৰু পৰাগ শৰ্মাক মইতো মাতিছিলোঁ যোৰহাট এছ পি অফিচলৈ, তই আহ তই মোৰ লগত যোগাযোগ কৰ। পৰাগ শৰ্মাই মোক এইটো কৈছে, গগন শৰ্মাই এইটো কৈছে যে মই তোমাক মাইকী মানুহজনীক উদ্ধাৰ কৰি দিম। আৰু এটা কথা কৈছে, মাইকী মানুহক উদ্ধাৰ কৰি দিম হয় তুমি কিন্তু অসমত থাকিব নালাগে, মাইকী মানুহজনীক লৈ পিনি অসমৰ বাহিৰলৈ গুচি যোৱা। এইটো কি কথা ক'লে? এইটো কি মই অপৰাধী নেকি মই যে অসম বাহিৰ গুচি যাম যে? তাক মই এইটো তাক মই চেলেঞ্জ দিছোঁ, তাৰ মই গাল কান্তলীয়া চৰত তাৰ গাল ফালি দিম মই। ভিডিঅ' জাৰ্নেলিষ্ট জিতুমণি শৰ্মাৰ সহযোগত বিকাশ দাসৰ ৰিপৰ্ট, Time 8.